আমি আজি এই ভিডিওটোত আমি দুটা পইণ্ট আলোচনা কৰিম। তাৰে পইণ্টটো 1 হৈছে কুৱেশ্যন। এটা কুৱেশ্যন, মাত্ৰ এটা কুৱেশ্যনৰ এনসাৰ কৰিব লাগে। আপুনি আৰু মই মিলি এটা কুৱেশ্যনৰ এনসাৰ কৰিম। তাতেই সোমাই আছে সাবস্ক্ৰাইবাৰ কিয় নাহে আৰু ভিউৱাৰ কিয় নাহে। এই প্ৰশ্ন দুটাৰ উত্তৰ তাতে সোমাই আছে বন্ধুসকল। লজিকলৈ যাম বন্ধুসকল। সাধাৰণ লজিকটোৰ পৰা আমি বুজি পাম যে ভিউৱাৰ কিয় নাহে, সাবস্ক্ৰাইবাৰ কিয় নাহে। হে বন্ধুসকল, মোৰ নাম হৈছে আশিক কুমাৰ। আপোনালোকক জ্ঞানটি দি কওঁ যে আপোনালোকে আন 10টা ভিডিঅ' চোৱাতকৈ মোৰ এই ভিডিঅ'টো চালে আপোনালোকে এটা নতুন কথা শিকিব। যিটো কথা ডাঙৰ ইউটিউবাৰে আপোনালোকক কোৱা নাই, সেই কথাটো মই আজি এই ভিডিঅ'টোত আপোনালোকক ক'ম। গতিকে এই ভিডিঅ'টো অকণমান স্কিপ সময় দিয়ক, এই ভিডিঅ'টো চাব। আপোনালোকে 10টা ভিডিঅ' চোৱাতকৈ আপুনি এই ভিডিঅ'টো আগতেই চাব লাগিছিল। এই কথাটো আপুনি নিজেই ক'ব। এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণকৈ চাওক। ঠিক আছে বন্ধুসকল, তেনেহ'লে আহকচোন বাৰু আৰম্ভ কৰোঁ। আপোনালোকে যদি এতিয়া ইউটিউব চেনেল খুলি লৈছে তেনেহ'লে ছাবস্ক্ৰাইবাৰ নহাকলৈ চিন্তিত হৈ আছে, তেনেহ'লে এতিয়া আজি মই যিটো কথা ক'ম সেই কথাটো আপুনি এবাৰ শুনাৰ পিছত আৰু আপোনাৰ এই চিন্তাবোৰ দূৰ হৈ যাব। মই যিটো টপিক ক'ম বন্ধুসকল, সেই টপিকটো আন কোনো ইউটিউব চেনেলত নাপাব। যিটো টপিক এটা ক'বলৈ গৈ আছোঁ, গতিকে মই বহুত ৰিচাৰ্চ কৰি এই ভিডিঅ'টো বনাই আছোঁ। পইণ্ট 1, আমি ছাবস্ক্ৰাইবাৰ কেনেদৰে বঢ়াব পাৰোঁ এই কথাটো সুধি থকাৰ সলনি আমি নিজকে এবাৰ প্ৰশ্ন কৰোঁ যে ছাবস্ক্ৰাইবাৰবোৰ আচলতে আমাৰ কোন হয় আৰু ভিউৱাৰবোৰ আচলতেনো কোন হয়। গতিকে প্ৰশ্নটো তেনেই চিম্পুল যেন লাগিলেও ইয়াত এটা লজিক আছে। যদি এই কথাটো আপোনালোকে এবাৰ নিজক অন্তৰত সুধি চালেহে তেনেহ'লে গম পালে হয় যে তেওঁলোকে আমাক ছাবস্ক্ৰাইব কিয় কৰা নাই, ভিউ কিয় কৰা নাই আপোনাৰ চেনেলত বা মোৰ চেনেলত। তেখেতসকলে কিয় ভিউ নকৰে, ভিডিঅ'বোৰ কিয় নাচায়, এই কথাটো তাতেই সোমাই আছে বন্ধুসকল। এই সৰু কথাটোত এইটো আছিল আমাৰ 1 নম্বৰ পইণ্ট। এতিয়া বন্ধুসকল, আমি ভিউৱাৰ কিয় নাহে, ছাবস্ক্ৰাইবাৰ কিয় নাহে বুলি নিজক যেতিয়া সুধিলোঁ, নিজক যেতিয়া প্ৰশ্ন কৰিলোঁ যে এই ভিউৱাৰবোৰ কোন হয়, নিজক যেতিয়া প্ৰশ্ন কৰিলোঁ এই ছাবস্ক্ৰাইবাৰনো কোন হয় আৰু তেওঁলোকে মোক ছাবস্ক্ৰাইব কিয় নকৰিব। কাৰণ জেনেৰেলভাৱে ভাবিলেই পাই যাব যে আপোনাৰ ছাবস্ক্ৰাইবাৰবোৰ আচলতে একোজন ব্যক্তি বা মানুহ। গতিকে তেখেতসকলে আপোনাক এটা এলিয়েন বুলি ভাবে বন্ধুসকল। গতিকে আপোনাৰ ওপৰত কোনো ভৰসা নকৰে তেখেতসকলে। আপোনাক যদি ছাবস্ক্ৰাইবাৰ লাগে, প্ৰথম মূল কথাটো হ'ল তেখেতসকলৰ বিশ্বাসটো জয় কৰা, তেখেতসকলৰ লগত পৰিচয় হোৱা, তেখেতসকলৰ ভাৱধাৰা বুজি পোৱা আৰু আপোনাৰ ভাৱধাৰা তেখেতসকলক বুজাবলৈ আপুনি যিটো কৰে সেই কামটো কৰি তেওঁলোকক স্পষ্টভাৱে কৰি দেখুওৱা, তেওঁলোকক বুজাই দিয়া আৰু যিটো কাম কৰে সেইটো খুব দৃঢ়তাৰে আৰু খুব ভালদৰে কৰি তেখেতসকলৰ মাজত প্ৰতিফলিত কৰি দেখুওৱা। গতিকে এইখিনি কৰিব লাগিব বন্ধুসকল। এইখিনি কৰিবলৈ যাওঁতে আপোনালোকে কেনেদৰে বুজিব লাগিব যে আমি ফ্ৰেণ্ডশ্বিপ কৰিবলৈহে ওলাইছে। কৰিবৰ কাৰণে আপোনাৰ লজিক তেনে চিম্পুল লজিক ইউজ কৰিব লাগিব বন্ধুসকল, যিটো আমি সৰুতে কৰি আহিছোঁ বন্ধুসকল। যেতিয়া আমি এখন স্কুলৰ দেউনা পাৰ হৈ আন এখন কলেজ বা আন এখন মহাবিদ্যালয়লৈ যাওঁ, তেতিয়া কি হয় বন্ধুসকল, আমাৰ চিনাকি কোনো নাথাকে, সকলোবোৰ অচিনাকি। তাৰ মাজতে আমি কি কৰোঁ, হাইস্কুলত যেতিয়া পঢ়ি আছিলোঁ তেতিয়া বহুত অচিনাকি যেন লাগিলেও কথা পাতিবলৈ নাজানো ভালকৈ, কিন্তু বহুত চেষ্টা কৰি কি কৰোঁ, আমি বন্ধু বনাই লওঁ। শেষত বহুত আমাৰ বন্ধু হয়, সেইসকলে বহুত ভাল বন্ধু হয়, যিসকলক আমি ভবাই নাছিলোঁ যে তেখেতসকলেও মোৰ বন্ধু হ'ব পাৰে, মোৰ ভাল বন্ধু হ'ব পাৰে। গতিকে এই লজিকটো এপ্লাই কৰিব লাগিব ইউটিউবৰ ক্ষেত্ৰত বন্ধুসকল। আমাৰ ইউটিউবতো আমি এই লজিকটোকে, চিম্পুল লজিকটো, এই লজিকটো এপ্লাই কৰিব লাগিব। তেতিয়াহে আমি বন্ধুসকল ভিউৱাৰ পাব পাৰিম, ছাবস্ক্ৰাইবাৰ পাব পাৰিম। এইটো আছিল আমাৰ আজি মূল কথা বন্ধুসকল। এই কথাটো আপুনি এবাৰ গুৰুত্ব সহকাৰে বুজিবলৈ চেষ্টা কৰক। কেনেদৰে আমি LP স্কুলৰ পৰা বেলেগ আন এখন স্কুললৈ বা অন্য এখন ঠাইলৈ গৈছিলোঁ আৰু কেনেদৰে আমি তেখেতসকলৰ লগত নতুন বন্ধুসকলৰ লগত পৰিচয় হৈছিলোঁ আৰু সিহঁতে আমাক নজনাৰ স্বত্তেও আমাক চিনাকি দিলে আৰু আমি তেওঁলোকৰ এটা ভাল সম্পৰ্ক গঢ়িলোঁ। গতিকে এইটো কাম কেনেকৈ হ'ল বন্ধুসকল, তেখেতসকলৰ বিশ্বাস আৰু আমাৰ বিশ্বাসৰ ওপৰতহে এই কামটো গঢ়ি উঠিল। গতিকে ইউটিউব ছাবস্ক্ৰাইবাৰবোৰো তেনেকুৱাই বন্ধুসকল। আপুনি যিটো কাম কৰিছে, যিটো কৰ্ম কৰিছে, সেই কথাটো তেখেতসকলে স্পষ্টকৈ বুজি পাব লাগিব, ভাল লাগিব আপোনাৰ কণ্টেণ্টটো। তেতিয়া তেওঁলোকে ছাবস্ক্ৰাইব আপোনাক অট'মেটিক কৰিব, আপোনাৰ ৱাটচ কৰিব আপোনাৰ ভিডিঅ'বোৰ আৰু আপোনাৰ চেনেল শ্বেয়াৰো কৰি দিব তেখেতসকলে। এইটো মূল মন্ত্ৰ বন্ধুসকল ইউটিউবৰ। গতিকে আপুনি ইয়াৰ বাবে কেনেদৰে প্ৰিপেৰেশ্যন কৰিব বন্ধুসকল, ইয়াৰ বাবে কেনেদৰে প্ৰস্তুতি চলাব যে আপুনি ইউটিউবত বন্ধুত্ব গঢ়িব লাগে, আপুনি ইউটিউবত ভাল ফ্ৰেণ্ড বনাব লাগে। ইউটিউব ছাবস্ক্ৰাইবাৰ বুলি কওঁতে ইয়াৰ অৰ্থটো একেই, ইকুৱেল টু
ফ্ৰেণ্ডশ্বিপ হৈ আছে বন্ধুসকল গতিকে আপোনালোকে এই শব্দকেইটাত গুৰুত্ব দিব যে ছাবস্ক্ৰাইবাৰ অকল ছাবস্ক্ৰাইবাৰ নহয় বন্ধুসকল এই ভিউৱাৰ অকল ভিউৱাৰ নহয় ইজ ইকুৱেল টু ভিউৱাৰ আৰু ছাবস্ক্ৰাইবাৰ ইজ ইকুৱেল টু ফ্ৰেণ্ডছে হৈ আছে 3 নম্বৰ পইণ্ট আমি আলোচনা কৰিম এনেকুৱা কণ্টেণ্ট বনাব লাগিব এনেকুৱা এটা কণ্টেণ্ট বনাব যিটো নেকি আপোনাৰ কথা চৰিত্ৰ ভালদৰে প্ৰকাশ পায় যিটো নেকি আপোনাক সন্মুখত যিজনে চাই আছে তেওঁ ভাল পায় আপোনাৰ কথা বতৰাবোৰ শুনিবলৈ এনেকুৱা কথা ক'ব বন্ধুসকল ইউটিউবত এনেকুৱা কণ্টেণ্ট লৈ আহিব আপোনালোকে যিটো নেকি আপোনাক যিজনে ভিউ কৰিছে যিজনে আপোনাৰ ভিডিঅ'টো চাইছে তেওঁ যাতে স্পষ্টভাৱে বুজি পায় আৰু ভাল পায় আপোনাৰ কথাবোৰ তেতিয়াহে আপোনাক বন্ধুত্ব দিব এইটো আছিল ছাবস্ক্ৰাইবাৰ মূল মন্ত্ৰ বন্ধুসকল ভিউৱাৰৰ লগত যেতিয়া বন্ধুত্ব গঢ়িবলৈ চেষ্টা কৰিব ই আপোনাক এখোজ আগুৱাই লৈ যাব ইউটিউবৰ ছাবস্ক্ৰাইবাৰ বঢ়োৱা দিশলৈ আপোনাৰ গ্ৰ' কৰা আপোনাৰ চেনেলটো গ্ৰ' কৰাৰ দিশত ঝাপ মাৰি যাব আপোনালোকে এখোজ এই কথাখিনি যদি বুজি পায় মই আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই নিশ্চয় ভাল যদি মোৰ এই ভিডিঅ'টো চাই আপুনি কিবা বুজি পাইছে কিবা জানিলোঁ বা কিবা শিকিলোঁ বুলি ভাবিছে তেনেহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আজি ভিডিঅ'টো ইমানেই বন্ধুসকল থেংক ইউ ফৰ ৱাচিং এণ্ড চি ইউ এগেইন মাই নেক্সট ভিডিঅ' মাথো খুব কম দিনতে আপোনালোকে কিদৰে ইউটিউবত ছাবস্ক্ৰাইবাৰ বঢ়াব পাৰিব তাৰ ওপৰত মই আৰু এটা ভিডিঅ' অতি সোনকালে লৈ আহিম বন্ধুসকল গতিকে মোৰ চেনেলটো আশা কৰোঁ আপোনালোকে এতিয়া ছাবস্ক্ৰাইব কৰি ৰাখিছে আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিছে